Hello and স্বাগতম দোস্ত মই আজি এটা টিকলুমান বস্তু লৈছো যি বস্তুটো আপোনালোকৰ বাবে বহুত ইম্পৰ্টেন্ট হ'ব পাৰে আৰু যদি ইম্পৰ্টেন্ট হয় তেতিয়ালে এটা লাইক কৰি দিব মই আপোনাক তাৰ আগতে এটা কোৱেশ্চন কৰিম বুলি ভাবিছো আপোনালোকক সেই কোৱেশ্চনটো হৈছে আপোনাৰ বাৰু কম্পিউটাৰ আছে নেকি ল্যাপটপৰ কথা কোৱা নাই মই কম্পিউটাৰ মানে ডেস্কটপৰ কথা কৈছো কম্পিউটাৰ ল্যাপটপো হয় ল্যাপটপৰ কথা কোৱা নাই মই ডেস্কটপৰ যদি ডেস্কটপ আছে তেতিয়ালে এই ভিডিওটো আপোনাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় আৰু যদি আপোনাৰ ডেস্কটপ নাইও যদি লম বুলি ভাবিছেও তথাপি আপোনাৰ বাবে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় আৰু যদি আপুনি ল্যাপটপ নহয় সৰি ডেস্কটপ যদি লৈছে তেতিয়ালে আপুনি এই ভিডিওটো জানি লওক যদি লোৱা নাইও তেতিয়ালে জানি লওঁতেনো কি যায় নে কি কয় তো আজিৰ ভিডিওটো এই বস্তুটোৰ ওপৰত মানে এটা টিকলুমান বস্তু কিন্তু সেই বস্তুটোৰ পাৱাৰ বহুত এটা ডাঙৰ বম ফটকাৰ দৰে পাৱাৰ বস্তু সৰু এখিনিমান বস্তু কিন্তু এই বস্তুটোৰ শক্তি ভাবিব লগা শক্তি সেই বস্তুটোৰ নাম হৈছে ওয়াইফাই এডাপ্টাৰ মানে আমাৰ ডেস্কটপত ওয়াইফাই কানেকশন কৰিবৰ কাৰণে মানে আমাৰ নেট কানেকশন কৰিবৰ কাৰণে ডাটা কানেকশন কৰিবৰ কাৰণে আমি কি লগা হয় ডাটা কেবলৰ প্ৰয়োজন হয় কি কোনো চাৰ্জাৰডাল ইউজ কৰিবলগীয়া হয় বা চাৰ্জাৰৰ ওপৰত ডাটা কেবলডাল খুলি ইউজ কৰিবলগীয়া বা কিনি পেলাই আমি ডাটা কেবল ইউজ কৰিব লগা হয় আজি ডাটা কেবল ইউজ কৰি পেলাই আমি মোবাইল ফোনটো কেতিয়াবা কানেকশন কৰি থাকাৰ কেতিয়াবা হঠাৎ যদি শৰ্ট সাৰ্কিট হৈ যাব পাৰে তো তাৰ কাৰণে একদম সহজ উপায়টো হৈছে এই টিকলুমান বস্তুটো নিশ্চয় চাওক চাইনিজ কোম্পানী বেছি বেলেগ কোম্পানী নহয় মানে ইন্ডিয়ান কোম্পানী নহয় চাইনিজ কোম্পানী আপুনি এনেকুৱা ধৰণৰ কোম্পানী বহুত পাব মোৰ কোম্পানীটোৰ নাম হৈছে ইয়ট আৰু টেৰাবাইট মিডিয়াটেক এনেকুৱা ধৰণৰ আপুনি কোম্পানীৰ পৰা বস্তু কিনিব পাৰে এই বস্তুটো হৈছে ওয়াইফাই এডাপ্টাৰ আৰু ওয়াইফাই এডাপ্টাৰ মানে ওয়াইফাই আমি কানেকশন কেনেকৈ কৰিব পাৰো মানে ওয়্যাৰলেস মানে তার নোহোৱাকৈ আমি কানেকশন কৰিব পাৰো তো এইটোৰ বিষয়ে মই অলপমান ক'বলৈ বিচাৰিম আৰু তুমি খুলি পেলাই দেখুৱাম কি আছে আৰু কেনেকৈ ইউজ কৰিম মই সেইটো দেখাবলৈ চেষ্টা কৰিম তো চাই থাকক ভিডিওটো মই আপোনালোকক কিয় কৈছো বাৰে যে এই বস্তুটো সৰু আৰু এই বস্তুটোৰ শক্তি বহুত মানে কোনো তাৰ নোহোৱাকৈ কানেকশন কৰিব পাৰে এই সৰু বস্তুটো যেনে ধৰ আমাৰ মোবাইল ফোনটো বহুত সৰু কিন্তু কিমান শক্তিশালী স্মাৰ্টফোনটো বহুত সৰু কিন্তু কিমান শক্তিশালী সকলোৱে জানে তো এনে ধৰণৰ বস্তু এটা হৈছে এই বস্তুটো বহুত সৰু কিন্তু ওয়াইফাই কানেকশন কৰিবৰ কাৰণে বহুত সহজ এই বস্তুটো মই যেটো আনিছো এই বস্তুটো আপুনি বহুত বেলেগ ৰেটৰ পাব পাৰে দাম বেলেগ হ'ব পাৰে মই এইটো আনিছো টাইপ আনিছো এইটো এন আৰু ইয়াৰ জি বি এনেকুৱা ধৰণৰ টাইপ আছে এসি এটা টাইপ আছে এনেকুৱা ধৰণৰ টাইপ আছে আৰু প্ৰত্যেকটা টাইপৰ পাৱাৰ অলপমান বেলেগ হয় মই আনিছো 300 mbps মানে 300 mbps পাৰ সেকেন্ডত 300 mbps তো নিদিয়ে 150 mbps মান হয়তো দিব পাৰে এই বস্তুটোৰ ভিতৰত আছে এখন সিডি মই আপোনাক দেখাই দিবলৈ চেষ্টা কৰি আছো এইখন সিডি নিশ্চয় দেখা পাইছে এখন সিডি ইয়ত 300 mbps এখন সিডি আৰু এইখন সিডিখনৰ প্ৰয়োজন হয় এই ডিভাইসটো ইনষ্টল কৰাৰ কাৰণে ডিভাইসটো হৈছে এইটো নিশ্চয় দেখা পাইছে একদম সৰু নিশ্চয় দেখা পাইছে এই ডিভাইসটো ইয়ত আৰু এই ডিভাইসটো হৈছে ইমান সৰু ডিভাইস এই সৰু ডিভাইসটো ওয়াইফাই কানেকশন কৰিবৰ কাৰণে বহুত ডাঙৰ বমফটকাৰৰে কাম কৰে মানে মই জাস্ট এটা উদাহৰণ দিছো এই বস্তুটো মানে ইমান ডাঙৰ কাম কৰিব পাৰে এইটো হৈছে হাৰ্ডওয়্যাৰ সিস্টেম আৰু এইটো হৈছে মানে এই সিডিখন হৈছে সফটওয়্যাৰ সিস্টেম মানে ইয়াতে এটা সফটওয়্যাৰ আছে যেটো ইনষ্টল কৰাৰ পিছত এই দুটাৰ কানেকশন হ'ব তাৰ পিছতে আমি ওয়াইফাই কানেকশন কৰিব পাৰিম মোবাইল ফোনৰ লগত কম্পিউটাৰটো তেতিয়া আমাৰ মোবাইলটো বহুত সেফটি থাকিব কাৰণ ডাটা কানেকশন কৰিলে কেতিয়াবা শৰ্ট সাৰ্কিট হয় মই দেখিছো আৰু মোৰ বন্ধু এজনৰো এনেকে ডাটা কানেক্ট কৰি আছিল মোবাইল ফোনৰ দ্বাৰাই মানে নেট চলাই আছিল কিন্তু এদিন হঠাতে শৰ্ট সাৰ্কিট হৈ মোবাইল ফোনটো বেয়া হৈ গৈছে নামটো আপোনাক একবাৰ আকৌ দেখাই দিছো USB 2.0 নিশ্চয় দেখা পাইছে ওয়্যাৰলেস 802.11n এটো n টাইপৰ তো বলক দেখাই দিছো মানে এইটো কেনেকৈ চলাব পাৰি মানে কেনেকৈ কি কৰিব লাগে মই দেখাই দিছো ইউজ কেনেকৈ কৰে তো বলক হৈ গ'ল অন আৰু আমি এতিয়া কি মাৰিম পাসওয়ার্ড মাৰিম হৈ গ'ল ওপেন এতিয়া আমি এই ডিভাইসটো আমি ইয়াত লগাম
USB পোর্টত আমি লগাই দিম লগাৰ লগে লগে কি হ'ব আমাৰ তাত এটা সিম্বল আছে নিশ্চয় দেখা পাইছে চাওক ফোকাস লৈছে এইটো নিশ্চয় সিম্বল দেখা পাইছে ওয়াইফাই সিম্বল তাৰ পিছত আমি কি কৰিম আমাৰ যিখন ডিশ আছে এই ডিশখন আমি তাত ভৰাই দিম হৈ গ'ল বাস তাৰ পিছত আমি এতিয়া ইনষ্টল মাৰিম ডিশখন ওপেন হ'ব ইয়াতে ওপেন হোৱাৰ পিছত আমি ইয়াতে ইনষ্টল মাৰিম এবাৰ এখন দেখা পাইছে এখন আগতে আপুনি ওপেন কৰি লওক ওপেন কৰি ললো আৰু এটা নিশ্চয় দেখা পাইছে অটো ৰান আপুনি অটো ৰান কৰি দিয়ক আপোনাৰ যদি আগৰ ড্ৰাইভাৰ আছে ড্ৰাইভাৰটো ডিসেবল কৰি থব আৰু এনেকুৱা ভিডিও আপুনি ইউটিউবত চাই কৰিব পাৰিব মই দেখাব পাৰিলো কিন্তু অলপমান আকৌ টাইম লাগি যাব বেছিকৈ তাৰ কাৰণে মই দেখুৱা নাই তো আপুনি কৰি লওক নিশ্চয় দেখা পাইছে ইয়াতে Windows 7 to Windows 10 মোৰ Windows 10 যেহেতু মই ইয়াতে টাচ কৰিম আৰু টাচ কৰাৰ পিছত আহি যাব এনেকৈ আহি গ'ল তাৰপিছত আপুনি নেক্সট মাৰিবলৈ ইনষ্টল কৰি লওক মই ইনষ্টল কৰি ল'লোঁ আগতীয়াকৈ কাৰণ যাতে ভিডিঅ'টো দেৰি নহয় তাৰ কাৰণে মই ইনষ্টল মাৰি লৈছোঁ তো মই এতিয়া কেনচেল কৰি দিছোঁ আৰু ইনষ্টল হোৱাৰ পিছত এবাৰ ৰিষ্টাৰ্ট মাৰিব দিয়ক নহ'লে প্ৰব্লেম দিব পাৰে কাৰণ বহুতৰ কেতিয়াবা এনেকুৱা প্ৰব্লেম হৈ যায় ৰিষ্টাৰ্ট কোনো ইনষ্টল মাৰাৰ পিছত আপুনি নিশ্চয় দেখা পাব এইটো ছফ্টৱেৰটো এই ছফ্টৱেৰটো ইনষ্টল কৰাৰ পিছতে আপোনাৰ এই হাৰ্ডৱেৰ চিষ্টেমটো আপোনাৰ কামত দিব এতিয়া আমি কৰিব লাগিব মোবাইলত হটস্পট আমি অন কৰি দিলোঁ অন হৈ গ'ল এতিয়া হটস্পট অন কৰিছোঁ নহয় এতিয়া কানেকশ্যন লাগিব তাত কম্পিউটাৰত যেহেতু আমি হটস্পট অন কৰিলোঁ আৰু এইটোত ক্লিক কৰাৰ লগে লগে আমাৰ আহি গৈছে মাই হটস্পট মানে এইটো মোৰ হটস্পট তো ইয়াতে আমি কানেক্ট কৰি দিব পাৰিম লগে লগে আপুনি যদি তাত সিকিউৰিটি মানে আপুনি দিব বিচাৰে আৰু ইয়াতে পাছপোৰ্ট খুজি আছে আৰু মই পাছপোৰ্টটো ইয়াতে মাৰি দিম হৈ গ'ল আমি এইটো এলাউ নকৰিব কৰিব পাৰে এইটো নিজৰ ইচ্ছা আমাৰ এতিয়া কানেক্টেড হৈ আছে নো ইণ্টাৰনেট সিকিউৰ কানেক্ট হৈ আছে কিন্তু ইণ্টাৰনেট কানেকশ্যন মই অন কৰা নাই তো ইণ্টাৰনেট কানেকশ্যন কৰি দিলে আমাৰ ইয়াতে গুগল অন হৈ যাব মোবাইলত ইণ্টাৰনেট কানেকশ্যন অন কৰিছোঁ তো তাৰপিছত আপোনাৰ চাওক ৱাইফাই যিটো চিম্বল আছে চিম্বলটো আহিছে আৰু এতিয়া আমি গুগল অন কৰিম চাওঁ গুগল অন হয় নে নহয় তো নিশ্চয় দেখা পাইছে গুগল অন হৈ আছে যেহেতু আমি ডাটা অন কৰিছোঁ তো আপোনালোকে এনেকৈ গুগল ওপেন হৈছে তো ইয়াতে আমি যিকোনো সাৰ্চ কৰি পেলাই আমি চাব পাৰোঁ তো আপুনি যদি ডাটা ইউজ কৰি আছিল ইমান দিনে তো এতিয়াৰ পৰা আপুনি ডাটা ইউজ কৰিব দৰকাৰ নাই তো এইখিনিয়ে নিশ্চয় দেখা পালে জানিলে বা শিকিলে তো এতিয়াৰ পৰা আপুনি যদি লেপটপ নহয় ডেস্কটপ ইউজ কৰে বা ডেস্কটপ আপুনি কিনে কেতিয়াবলৈ তেতিয়াহ'লে বা আপোনাৰ যদি ডেস্কটপ আছে আগৰ পৰা যদি ডাটা কেবল ইউজ কৰি আছে এতিয়াৰ পৰা আপুনি এইটো কিনক আৰু এই বস্তুটো কিনাৰ পিছত এই বস্তুটো কিনক আৰু এই বস্তুটো কিনাৰ পিছত আপুনি বিন্দাছ তাৰ নোহোৱাকৈ আপুনি ৱাইফাই ইউজ কৰক তো আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক কৰি দিব কমেণ্ট কৰিব যদি আপোনাৰ কিবা ক'বলগীয়া কথা আছে বা কুৱেশ্যন কৰিবলগীয়া আছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি আমাৰ আলহী হ'ব বিচাৰে মানে আমাৰ যদি ফেমিলি মেম্বাৰ হ'ব বিচাৰে তেতিয়াহ'লে আপুনি ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা ঘণ্টাটো দবাই দিব যাতে নটিফিকেশ্যনটো আপোনাৰ তাত সোনকালে যাব পাৰে তো থেংক ইউ ছ' মাছ থেংকছ ফৰ ৱাচিং বাই ৰ'ব শ্বেয়াৰ কৰি দিব থেংক ইউ